বন্ধুসকল, হিন্দু শাস্ত্ৰৰ মতে সমস্ত দেৱ দেৱীৰ পূজাৰ আগেয়ে ভগৱান গণেশৰ পূজা কৰা হয়। গণেশ বাবাই সৰ্বকাৰ্য সিদ্ধি প্ৰদান কৰাৰ বাবে তেওঁ আন এক নাম সিদ্ধিদাতা। ব্যৱসায় ক্ষেত্ৰত সিদ্ধিদাতা গণেশৰ মূৰ্তি ৰাখি প্ৰতিদিনে পূজা কৰা হয়, ব্যৱসায়ত লাভ আৰু উন্নতি হোৱাৰ বাসনাত। বাস্তুশাস্ত্ৰত গণেশ ভগৱানৰ মূৰ্তি ক'ত ৰাখিলে ফল পোৱা যায় তাৰ বিষয়ে উল্লেখ কৰা আছে। ভগৱান গণেশৰ ওচৰত যদি এক মনে এক চিন্তে প্ৰাৰ্থনা কৰা হয় তেন্তে তাৰ ফলো তেনেধৰণেই পোৱা যায়। সিদ্ধিদাতা গণেশৰ কৃপাদৃষ্টি পাবলৈ হ'লে ঘৰৰ উত্তৰ পূব দিশত এই গণেশ মূৰ্তি বা ছবি ৰাখিব পাৰে। এই দিশে মূৰ্তি বা ছবি ৰাখিলে বাস্তুশাস্ত্ৰ অনুসাৰে ই অতি মংগলজনক হয়। আৰু যদি কেতিয়াবা নিজৰ কৰ্মস্থল অৰ্থাৎ কৰ্মস্থানত গণেশ ভগৱানৰ মূৰ্তি ৰাখিবলৈ বিচৰা হয় তেতিয়াহ'লে তাত সদায় বগা ৰঙৰ গণেশ মূৰ্তি ৰখাটো অতি মংগলজনক। এনে কৰিলে কৰ্মত সাফল্য আহে আৰু সমস্ত বিপদ দূৰ হয়। যদি খুব শীঘ্ৰেই আৰ্থিক উন্নতি বিচৰা হয় তেতিয়াহ'লে গণেশ ভগৱানৰ ৰঙা ৰঙৰ মূৰ্তি ঘৰত আনি পূজা কৰিলে ভগৱান গণেশৰ কৃপা অতি শীঘ্ৰেই পোৱা যায়। আৰু ঘৰত যদি গণেশ মূৰ্তি স্থাপন কৰা হয় তেতিয়াহ'লে মন কৰিবলগীয়া বিষয় মূৰ্তিটো যেন সদায় বহা মূৰ্তি হয়, কাৰণ গণেশ ভগৱান বহি থকা মূৰ্তি ঘৰত ৰাখিলে অপাৰ সুখ শান্তি আৰু সমৃদ্ধি পোৱা যায়। গতিকে বন্ধুসকল, আজিলৈ ভগৱান গণেশৰ বিষয়ে ইমানখিনি আলোচনা কৰি মই মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ। আপোনালোক সকলোলৈকে মোৰ ফালৰ পৰা আন্তৰিকভাৱে ধন্যবাদ।